বিস্মিতা গগৈ ডাঙৰিয়ানী যদিও কালি জইন কৰিছে, তেওঁতো ডিব্ৰুগড়ত কেতিয়াবাই গৈ বাহৰ পাতি আছিলে, মৃণাল শইকীয়াই বাধা দিলে কাৰণে তেতিয়া জইন কৰিব নোৱাৰিলে। গতিকে আজি প্ৰায় দুবছৰ ধৰিয়ে তেওঁৰ সক্ৰিয়তা আমি কংগ্ৰেছ দলত দেখা নাই। গতিকে ক'বলৈ এটা কিবা এটা বাহানা লাগে, তেওঁ কিবা কথা এটা কৈছে, কিন্তু আজিৰ তাৰিখত মই আপোনাক অনুৰোধ জনাইছোঁ, বিস্মিতা গগৈ ক'ত গ'ল সেইটো বহুত ডাঙৰ কথা নহয়, সন্মুখত বহুত ডাঙৰ প্ৰত্যাহ্বান। অসমৰ মুখ্যমন্ত্ৰীজনে এফালৰ পৰা অসমৰ মানুহবিলাকক প্ৰতাৰণা কৰিছে, আজিৰ তাৰিখত সেইটোহে বিচাৰ্য বিষয়। গতিকে মই তেখেতৰ ৰাজনৈতিক উত্তৰণৰ মই ভৱিষ্যত কামনা কৰিছোঁ, কিন্তু মোৰ কেতিয়াবা দুখ হয়, কেতিয়াবা মোৰ দেখিলে দুখ লাগে, ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াক যেতিয়া বিচাৰি বিচাৰি মিটিঙৰ একদম 4-5 নম্বৰ লাইনত দেখা পাওঁ, তেতিয়া বেয়া লাগে যে কংগ্ৰেছত 1 নম্বৰ ছিটত বহা মানুহজন আজি গেলেৰীত বহিবলগীয়া হৈছে। সেই অৱস্থাটো যাতে নহয় সেইটো কাৰণেহে মই মানে চিন্তা কৰিছোঁ। আৰু দ্বিতীয় কথাটো হৈছে যে কালি যিখন ডায়েছখন দেখিলোঁ, ভৱেশ কলিতাক বাদ দিলেতো সেইখন কংগ্ৰেছৰ পৰা যোৱা কংগ্ৰেছৰ যিখিনি মানুহ কংগ্ৰেছৰ দিনত প্ৰতাৰণা কৰিছে গোটেই মানুহবিলাক তাত গৈছে। আৰু হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই যে বিজেপি মানুহক বিশ্বাসত নলয়, তেওঁ ব্ৰিগেডৰ মানুহখিনিক নি পেলাই যে এটা বিজেপিত যে তেওঁ এটা হিমন্ত ব্ৰিগেড টীম এটা কৰিব বিচাৰিছে, বিজেপি মানুহখিনিয়ে সেইটো কথা এপাক হৃদয়ংগম কৰিলে তেওঁলোকৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব। কাৰণ ৰাজেন গোহাঁই ডাঙৰীয়াক কি কৰিলে, আজি ৰমেন ডেকা ডাঙৰীয়া, বিজয়া চক্ৰৱৰ্তী, আজি শিলাদিত্যকে কওক, আপুনি সিদ্ধাৰ্থ ভট্টাচাৰ্যকে কওক, গোটেই মানুহবিলাক আজিৰ তাৰিখত, অশোক শৰ্মা, গোটেইবিলাক আজিৰ তাৰিখত ইতিহাস। গতিকে বিজেপি মানুহখিনিয়েহে এইটো হৃদয়ংগম কৰা ভাল যে হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ লগত থকা ব্ৰিগেডখিনিক নি পেলাই যে গোটেই ডায়েছখন, ভৱেশ কলিতাও কোনদিনাখন তাৰ পৰা ফুটবল মৰা দি পঠাই দিয়ে, তাৰো কোনো মানে শুনি আছোঁ জয়ন্ত মল্ল বৰুৱাক বোলে কেইদিনমানৰ পিছত প্ৰেচিডেণ্ট পাতিব। গতিকে বিজেপি মানুহে নিজৰ কাৰণে বেলেগৰ কংগ্ৰেছত ক'ত সুৰক্ষিত হয় নহয় এইটো চিন্তা কৰিব নালাগে, বিজেপি মানুহ যে আজি তাৰিখত হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত সুৰক্ষিত নহয় সেইটোহে বহুত ডাঙৰ কথা। বিস্মিতা গগৈ ডাঙৰীয়ানী যদিও কালি জইন কৰিছে, তেওঁতো ডিব্ৰুগড়ত কেতিয়াবাই গৈ বাহৰ পাতি আছিলে, মৃণাল শইকীয়াই বাধা দিলে কাৰণে তেতিয়া জইন কৰিব নোৱাৰিলে। গতিকে আজি প্ৰায় দুবছৰ ধৰিয়ে তেওঁৰ সক্ৰিয়তা আমি কংগ্ৰেছ দলত দেখা নাই। গতিকে ক'বলৈ এটা কিবা এটা বাহানা লাগে, তেওঁ কিবা কথা এটা কৈছে, কিন্তু আজিৰ তাৰিখত মই আপোনাক অনুৰোধ জনাইছোঁ, বিস্মিতা গগৈ ক'ত গ'ল সেইটো বহুত ডাঙৰ কথা নহয়, সন্মুখত বহুত ডাঙৰ প্ৰত্যাহ্বান। অসমৰ মুখ্যমন্ত্ৰীজনে এফালৰ পৰা অসমৰ মানুহবিলাকক প্ৰতাৰণা কৰিছে, আজিৰ তাৰিখত সেইটোহে বিচাৰ্য বিষয়। গতিকে মই তেখেতৰ ৰাজনৈতিক উত্তৰণৰ মই ভৱিষ্যত কামনা কৰিছোঁ, কিন্তু মোৰ কেতিয়াবা দুখ হয়, কেতিয়াবা মোৰ দেখিলে দুখ লাগে, ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াক যেতিয়া বিচাৰি বিচাৰি মিটিঙৰ একদম 4-5 নম্বৰ লাইনত দেখা পাওঁ, তেতিয়া বেয়া লাগে যে কংগ্ৰেছত 1 নম্বৰ ছিটত বহা মানুহজন আজি গেলেৰীত বহিবলগীয়া হৈছে। সেই অৱস্থাটো যাতে নহয় সেইটো কাৰণেহে মই মানে চিন্তা কৰিছোঁ। আৰু দ্বিতীয় কথাটো হৈছে যে কালি যিখন ডায়েছখন দেখিলোঁ, ভৱেশ কলিতাক বাদ দিলেতো সেইখন কংগ্ৰেছৰ পৰা যোৱা কংগ্ৰেছৰ যিখিনি মানুহ কংগ্ৰেছৰ দিনত প্ৰতাৰণা কৰিছে গোটেই মানুহবিলাক তাত গৈছে। আৰু হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই যে বিজেপি মানুহক বিশ্বাসত নলয়, তেওঁ ব্ৰিগেডৰ মানুহখিনিক নি পেলাই যে এটা বিজেপিত যে তেওঁ এটা হিমন্ত ব্ৰিগেড টীম এটা কৰিব বিচাৰিছে, বিজেপি মানুহখিনিয়ে সেইটো কথা এপাক হৃদয়ংগম কৰিলে তেওঁলোকৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব। কাৰণ ৰাজেন গোহাঁই ডাঙৰীয়াক কি কৰিলে, আজি ৰমেন ডেকা ডাঙৰীয়া, বিজয়া চক্ৰৱৰ্তী, আজি শিলাদিত্যকে কওক, আপুনি সিদ্ধাৰ্থ ভট্টাচাৰ্যকে কওক, গোটেই মানুহবিলাক আজিৰ তাৰিখত, অশোক শৰ্মা, গোটেইবিলাক আজিৰ তাৰিখত ইতিহাস। গতিকে বিজেপি মানুহখিনিয়েহে এইটো হৃদয়ংগম কৰা ভাল যে হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ লগত থকা ব্ৰিগেডখিনিক নি পেলাই যে গোটেই ডায়েছখন, ভৱেশ কলিতাও কোনদিনাখন তাৰ পৰা ফুটবল মৰা দি পঠাই দিয়ে, তাৰো কোনো মানে শুনি আছোঁ জয়ন্ত মল্ল বৰুৱাক বোলে কেইদিনমানৰ পিছত প্ৰেচিডেণ্ট পাতিব। গতিকে বিজেপি মানুহে নিজৰ কাৰণে বেলেগৰ কংগ্ৰেছত ক'ত সুৰক্ষিত হয় নহয় এইটো চিন্তা কৰিব নালাগে, বিজেপি মানুহ যে আজি তাৰিখত হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত সুৰক্ষিত নহয় সেইটোহে বহুত ডাঙৰ কথা।